हेलो स्टूडेंट्स कुलेशन डेका जिज्ञासा एजुकेशन तुम्हारा स्वागत जाना सप्तम श्रेणी तथ्यर व्यवहार योद्धाई विषय विभिन्न दिखे दी आसमी अंतर्गत अनुमोदी 3.3 आम चतुर्थ खंड तो दिख लगे ये मैं आज चार नम्बर जी गणित आम आलोचना कर द्वैत दंडचित्र सम्पर्क प्रश्न आते गए तुम लोग प्रश्न प्रश्न तो जानव तार पास आम समाधान आनीसूँ आमार प्रश्न तो आसे एजन छात्रय षष्ठ और सप्तम श्रेणी चारिटा मूल्यायन 200 नम्बर भर लाभ कर नम्बर समूह तलत दिया हल उपयुक्त स्किल व्यवहार कर द्वैत दंड लेख अंकन करा और तलर प्रश्नबूर उत्तर दिया आमाक दिछे जे श्रेणी षष्ठ और सप्तम षष्ठ श्रेणी इंग्रजीत पासी 144 144 गणित पासी 164 विज्ञान पासी 160 पासी 134 और समाज विज्ञान पासी 170 सप्तम श्रेणी लाभ कर नम्बर 130 इंग्रजीत गणित 175 विज्ञान 170 165 और समाज विज्ञान 150 एक गोटेखि नम्बर हम 200 भर इतना तल कम द्वैत दंडचित्र अकार उपरी कटाम प्रश्न उत्तर आम दी से एक नम्बर कौन तो विषय छात्रजन आटको उन्नत फल देखा आटको भल नम्बर कौन तो विषय पासे दु नम्बर कौन तो विषय कृतकार्यतार स्तर एक बारे निम्न गति के आटको कम नम्बर पा विषय तो उल लगे सर्वाधिक नम्बर पा विषय और श्रेणी तो सर्वाधिक कत बेसि नम्बर पासी और श्रेणी तो अर्थात षष्ठ और सप्तम भर कौन तो श्रेणी आया कथा सीसे गति के तथ्यख तुलना करूँ दंडचित्र तो आको द्वैत दंडचित्र द्वैत दंड लेखक कथा तुम लोग जो कल कैसे आगर भिडियो जो आम दूटा ऊरा ऊरको दंड आँखीम एटा हम इते षष्ठ श्रेणी कारण सप्तम श्रेणी सप्तम श्रेणी कारण दूटा आम ऊरा ऊरको लेख दूटा आँखीम चुनाव तुम लोग दंडचित्रख दंडलेख इतना जो चाँ प्रथम तो आजे इंगराजीत तुम ष्ठ श्रेणी पासी 144 और सप्तम श्रेणी पासी 130 इतना जो सैड स्केल लिखी दी प्राप्त नम्बर एक एक बीस को धरीसो तमाना जो स्केल तो लिखी दूँ स्केल हम गई एक एकक बीस नम्बर हम बीस नम्बर बीस नम्बर कारण आम एक एकक हिसाब से ग्रहण कर चल्लिस षाठी आशी एश एश बीस एश चल्लिस गति के एश पंचलिस हम कि अलग तलत राखी बस तो जी 144 तार पद ष्ठ श्रेणी आको सप्तम श्रेणी कारण पासे कि 130 आखते आम 130 मजर ये 120 और 140 मजद 130 गए 130 इतना जिको एटार कारण चीम जो कौन तो ष्ठ श्रेणी हल कौन तो सप्तम श्रेणी हल गए आम किलो ष्ठ श्रेणी पर एने आज दिल तुम लोग रंग व्यवहार करा भिन्न रंग व्यवहार करा एट रंग व्यवहार कर बहिर बगा रंग तो थी लुका रंग थी और एट थकिल तुम क्या नीला रंगा तैने रंग व्यवहार करा तुम एने आज थानी गम पा गल हमगे जो ष्ठ श्रेणी नम्बर और तार पिछले तो हमगे सप्तम श्रेणी नम्बर यार पद आम गणितर गणित देखाई से आम कैसे ष्ठ श्रेणी 164 पासी गति के 160 ठीक आम मजते हम 170 गति के गति हम जी इते आम 170 हम तार तलत लग लगे गति के चुनाव मैं विषय यह अकान कमाय दी दे आम 150 हम 140 हम 145 ना जी इलाके 160 एक एक तार आधा 150 10 हम गए
150 গতিকে ইয়াৰে আকৌ আধা হ'লে 145 তাৰে অকণমান তলত ল'ব লাগিব গতিকে আমাৰ এতিয়া গুণিতৰ ক্ষেত্ৰত যদি আমি আহোঁ যে আমাক কৈছে কি যে 164 আৰু 175 গতিকে আমি তাতে দুটা দণ্ডচিত্ৰ আঁকো গতিকে আমি দুটা ঘৰ ৰাখিছোঁ ইয়াতে দণ্ড দুটা ৰাখিছোঁ আপোনালোকে লক্ষ্য কৰিছা যে 164 ইয়াৰে মাজত হ'বগৈ স্কেলডাল মতে 170 গতিকে আমি 164 হ'লে তাৰ তলত কিছু তলত ৰাখিব লাগিব 164 আমি এইখিনি নিৰ্ধাৰণ কৰিছোঁ অকণমান ইফালে ইফালে তোমালোকে সৰু সৰু ঘৰ পাবা যে চেণ্টিমিটাৰ স্কেল তাকো সৰু সৰু তোমালোকে কি কৰিবা যে ঘৰ কিছুমান পাবা এই মিলিমিটাৰৰ গতিকে তাৰ পৰা তোমালোকে কি কৰিবা যে এটা ঘৰ মানে আল্টিমেটলি কি হ'ব যে তোমাৰ দুই দুই ঘৰ বাঢ়ি যাব কাৰণ 10 ঘৰত 20 ইণ্টাৰভেল যিহেতু এক ঘৰ যোৱা মানে 2 বাঢ়িব অৰ্থাৎ 1 ঘৰ ওপৰলৈ গ'লা মানে 162 হ'ল তাৰপিছত 164 তেনেকুৱা ধৰণৰ তোমালোকে স্কেলডাল পাতি পেলাই গোটেইখিনি বস্তু হিচাপ কৰি লৈ লোৱা গতিকে ইয়াতে হ'বগৈতো 164 আৰু সেইখিনি হ'বগৈ 175 ইয়াতো আমি কি কৰিম এইখিনি আমি এনেকুৱা ধৰণৰ আজ দিলোঁ অৰ্থাৎ আজ দিয়া মানে এইটো হ'বগৈ তেওঁৰ ষষ্ঠ শ্ৰেণীৰ নম্বৰ বা ঘৰতো ষষ্ঠ শ্ৰেণীৰ নম্বৰ এতিয়া আমি আহিছোঁ বিজ্ঞানৰ ক্ষেত্ৰত তেওঁ বিজ্ঞানত পাইছে 160 আৰু 170 গতিকে আমি 160 ঘৰেটো গতিকে ইয়াৰে সমান হোৱাকৈ ইয়াতে আমি দণ্ড এটা ৰাখিম আৰু ইভাগে পাইছে 170 বুলি ইয়াৰে মাজ ভাগত পৰিব গতিকে 160 আৰু 170 ইয়াতে আমি আহিম ইয়াতে দুটা আমি দণ্ড ৰাখি লৈছোঁ আকৌ যদি আমি এবাৰ এইটো ঘৰ ৰাখিছোঁ বিজ্ঞানৰ 160 আৰু 170 এইটো আমি 160 আৰু সপ্তম শ্ৰেণীত 170 আছিলে গতিকে আমি 160 চিনাক্তকৰণৰ কাৰণে আমি কি কৰিছোঁ এই আচিনডাল দেখিছোঁ আৰু তাৰপিছত আমাৰ আছে অসমীয়া অসমীয়াত 134 আৰু 165 পাইছে গতিকে 134 লিখিবলৈ হ'লে তোমাৰ এইডাল স্কেলত 138 120 140 গোটেই মাজত হ'ব 130 গতিকে আমাৰ পাইছে 134 গতিকে এইখিনিক আকৌ আমি 10টা ভাগ কৰাৰে 4 ভাগ ল'ব লাগিব গতিকে আমি ইয়াৰ পৰা কিছু ওপৰত লিখিম গতিকে এনেকৈ আমি আহি পেলাই ইয়াতে আমি দণ্ডটো ৰাখিম গতিকে অসমীয়াত পালে তেওঁ 134 গতিকে আমি ইয়াতে 130 এইখিনি ল'ব অলপ তাতকৈ বেছিকৈ লৈছোঁ ল'ব 134 তাৰপিছত হেৰিত পাইছে তেওঁ ষষ্ঠ শ্ৰেণীত সপ্তম শ্ৰেণী হৈছে 165 গতিকে আমি এইটো 160 ইয়াৰে মাজত 170 তাৰে পৰা অকণমান উঠাই লৈ যাব লাগিব গতিকে ইয়াতে আমি আঁকি লওঁ কাষতে সেইটো দণ্ডডাল গতিকে আমি এটা আঁকি কৰিলোঁ যে দুটা আঁকিলোঁ এটা হ'ল 134 জোখৰ আৰু আনটো হ'ল 165 জোখৰ ইয়াতে আমি এতিয়া চিন দিছোঁ ইয়াতে এইটো আমাৰ হ'বগৈ ষষ্ঠ শ্ৰেণীৰ নম্বৰ আস্তনাটো আৰু এইপিনে হ'বগৈ এইটো সপ্তম শ্ৰেণীৰ নম্বৰটো এতিয়া আমি যদি চাওঁ ইয়াতে 170 আৰু 150 আছিলে যে ষষ্ঠ শ্ৰেণীটো এইটো নম্বৰ আছিলে আস্তা নিছোঁ 170 তোমালোকে স্কেলডালৰ পৰা মিলাই ল'বা 170 160ৰ ঘৰ 180ৰ ঘৰটো তাৰ মাজত তোমালোকে 170টো বাছি ল'বা তাৰপিছত দীঘলকৈ এনেকৈ স্কেলডাল যেতিয়া পাৰি দিবা 170 সিমান ওচৰত তুমি দণ্ডটো আঁকিবা গতিকে 170 পাই যাবা তেতিয়া এনেকৈ 150 বুলি কোৱাৰ লগে লগে 140 160 আছে মাজত 150 গতিকে তেনেকৈ তুমি যদি স্কেলডাল পাৰি ল'লে তুমি কি কৰিবা যে দণ্ডডাল পাই যাবা গতিকে ইয়াতে আমি এইডাল দেখাইছোঁ এতিয়া আমি আচলতে কি হয় আমাৰ বোৰ্ডখনত অলপ ঠাই অভাৱ হৈছে ইয়াতে আমি এটা চিহ্নিত কৰি দিব লাগিব যে কি হ'ল যে কোনটো ষষ্ঠ শ্ৰেণী আৰু কোনটো সপ্তম শ্ৰেণীৰ নম্বৰ মই ইয়াতে ইয়াতে কৰি দিছোঁ যে আমি ষষ্ঠ হ'লগৈ এনেকৈ আস্তনাহী ষষ্ঠ শ্ৰেণীৰ নম্বৰ বুজাইছে আৰু সপ্তমৰ বুজাইছে যিটো আমাৰ ব্লেংক আছে খালী আছে এই নম্বৰটোৱে আমাক কি কৰিছে বুজাইছে গতিকে তোমালোকে সেইটো চিহ্নিত কৰি দিবা গতিকে ছাত্ৰ ছাত্ৰীসকল
এই ভিডিওটোৰ জৰিয়তে তোমালোকক আভা দিয়াৰ চেষ্টা কৰা হৈছে। তোমালোকে নিজে হাতৰ হাতেৰে কৰিলে তোমালোকে বুজি পাবা। গতিকে তোমালোকে স্কেল ব্যৱহাৰ কৰি স্কেলৰ প্ৰতিটো ঘৰকে তুমি এটা মান দিবা। নজানো যেতিয়া কি হয় ছয়টা বা সাতটা বা আঠটাৰ হিচাপ থাকে বা ছয় নম্বৰ সাত নম্বৰ আঠ নম্বৰ ন নম্বৰ এইবিলাক আমি কি কৰিব পাৰোঁ চিলাই যে এক একক লৈ এক চেণ্টিমিটাৰত বা এক মিলিমিটাৰত যি নহওক আমি এক এককটো লৈ পেলাই আমি এক একক মানে একজন ছাত্ৰই এক একক মানে এটা নম্বৰ এনেকুৱা ধৰণৰ ধৰি কৰিব পাৰোঁ। যেতিয়া নম্বৰ বেছি হ'ব ষাঠি সত্তৰ বা দুশৰ কথা আহিব ডেৰশৰ কথা আহিব এশ ষাঠিৰ কথা আহিব তেতিয়াহ'লে তোমালোকে কি কৰিব লগা হৈ যায় যে এটা একক হয়তো তুমি কি কৰিব লগা হয় যে এটা একক মানে দহ নম্বৰ এটা একক মানে বিছ নম্বৰ কেতিয়াবা আকৌ বেছিও হ'ব লগা হ'ব। যেতিয়া পাঁচটা বিষয়ৰ নম্বৰ তোমালোকে একেলগে গোট কৰি দিব সৰ্বমুঠ নম্বৰ যদি এনেকৈ তুলনা হয় তেতিয়ালৈকে ক'বলৈ বোলে চাৰি চাৰি হ'ব পালে কোনোবা ক'লে পাঁচশ পালে কোনোবা পাঁচশ বিছ পালে তেতিয়া আকৌ তোমালোকে আকৌ স্কেলটো বেছি ল'ব লগা হয় যে এটা ঘৰ মানে এটা একক মানে হয়তো বোলে এশ নম্বৰ বা পঞ্চাছ নম্বৰ এনেকুৱা ধৰণৰ। গতিকে তোমালোকে স্কেলটো সুবিধাজনকভাৱে ল'ব লাগিব। তোমালোকেনো কিমান ডাঙৰ তথ্যক প্ৰতিনিধিত্ব কৰিব বিচাৰিছা এই লেখডালৰ দ্বাৰা বা আমাৰ দণ্ডচিত্ৰৰ দ্বাৰা। গতিকে যি নহওক তোমাক আভাস দিয়াৰ কাৰণে চেষ্টা কৰিলোঁ। ধন্যবাদ। পুনৰ এটা ভিডিঅ'ত লগ পাম।